আজি ৰাতিপুৱাই ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু জুমন স্কুল গৈছে আৰু ইমনক নপঠিয়ালোঁ কাৰণ তাহাঁতৰ গাৰ্জেন মিটিং আছে। ষ্টুডেণ্টকো নিব লাগে বুলি কৈছিলে কিন্তু নপঠিয়ালোঁ, কিছুমানে নিব পাৰে নিনিব পাৰে আৰু তাৰ গাটো বেয়া। এনেই মই ভাবিছিলোঁ নিম বুলি, দেউতাক গৈছে মই যোৱা নাই, তাৰ গাটো বেয়া, কালিৰ পৰা পেটৰ বিষ হৈছে আৰু আজি ৰাতিপুৱা মানে এতিয়া 11টাই বাজিব হ'লি মই ব্লগটো ষ্টাৰ্ট কৰিছোঁ। আৰু তেন্তে আজি ব্লগটো মানে অইন ব্লগ একো নিদিওঁ, ৰেচিপি ব্লগ দিম আৰু সেই ৰেচিপিটো কি কিহৰ ৰেচিপি হয় ইমনে ক'ব আপোনালোকক। বুন্দিয়া লাডু কোৱা আৰু আৰু দেৱালী স্পেচিয়েল, দেৱালী স্পেচিয়েল বুন্দিয়া লাডু বনাম বুলি ভাবিছোঁ আজি। আৰু তেন্তে বনাওঁগৈ ব'লক পাকঘৰলৈ, আমাৰ লগতে আমাৰ দুটাৰ লগতে আপোনালোকো ব'লক পাকঘৰলৈ মোৰ বুন্দিয়া লাডুৰ ৰেচিপিটো চাওকগৈ ব'লক তেন্তে। মই বুন্দিয়া লাডু বনাবৰ কাৰণে বুট দাইল লৈছোঁ। বুট দাইল মই ৰাতি তিয়াই থৈছিলোঁ আৰু মিক্সিত পিচি ল'ম আৰু এয়া পিচা হৈ গ'ল। আৰু কেৰাহীত তেল দি মই তাতে বৰাকেইটা ভাজি ল'ম এনেকৈ। তাত মই নিমখ দিয়া নাই দেই, নিমখ দিয়া নাই মই। আৰু এনেকৈ এটা এটাকৈ ভাজি ল'ম। এনেকৈ ভাজি ল'ম আটাইকেইটা। আৰু বেকগ্ৰাউণ্ডত শুনিছে নহয় ইমনে মানে কাৰ্টুন চাই আছে টিভিত, অলপ অলপ শুনা গৈছে। ভিডিঅ'কেইটা মই মিউটত ৰাখিবলগীয়া হয় কাৰণ বহুত হুলস্থুল হয়, ওচৰতে মানে মিস্ত্ৰীয়ে কিবা কাম কৰি আছে, সেইকাৰণে মই মিউটত ভিডিঅ'বোৰ ৰাখিবলগীয়া হয়। আৰু ৰেকৰ্ডিং কৰিলোঁ সেই একে অৱস্থা, হাই উৰিমিং মানে গাড়ী মটৰৰ উৎপাত। আৰু এইকেইটাবোৰো মই এনেকৈ বনাই ল'ম আৰু ইয়াৰ মোৰ ৰেডি হৈ যাব এনেকৈ ৰাখিম অলপ সময়, ঠাণ্ডা হোৱাৰ পিছত মই মিক্সিত মানে ডিপ ফ্ৰাই কৰা নাই আৰু এইকেইটা মই এতিয়া মিক্সিত পিচি ল'ম। আৰু মই ইয়াত ঘিউ দিছোঁ পেনত, দুচামুচ দিছোঁ ঘিউ। তাতে কাজু কেইটামানো দি দিছোঁ, কাজুকেইটাও ভাজি ল'ম। আৰু সেই ঘিহুতে মই মানে বৰাকেইটা যে পিচিছিলোঁ সেই মিক্সাৰটো মই তাতে ঘিহুতে আকৌ ভাজি লওঁ, অলপ সময়ৰ কাৰণে ভাজি লওঁ। পেনতে মই ইয়াত চেনি দিছোঁ, চেনি ভজা হৈ গ'ল সম্পূৰ্ণ একাপ দিয়া নাই, অলপ দিছোঁ কাৰণ মোৰ লাডুৰ পৰিমাণ কম আছে, বেচনৰ পৰিমাণ কমাই দিছোঁ। আৰু সেইখন পেনতে মই এতিয়া সেইখন চামুচৰ জোখেৰে পানী দিম, পানী তাতকৈ চেনিতকৈ কমাই দিছোঁ আৰু এতিয়া চেনিখিনি গলিব দিম। চুগাৰ চিৰাপটো বনাই ল'ম। তাতে মই এড কৰিম অৰেঞ্জ ৰেড কালাৰ, কালাৰটো কাৰণে দিম অলপ।
এয়া মোৰ হৈ গৈছে আৰু ইয়াতে মই এখিনি দি দিম এনেকৈ ভাজি ভাজি যেতিয়া কেৰাহীখন এৰাই আহিব তেতিয়া নমাই থ'ম হৈ গৈছে মোৰ ফ্ৰাই আৰু এই বাহিৰত শুনিছে নহয় ইমান মেচিনৰ শব্দ সেইকাৰণে মই ভিডিঅ'বোৰ মিউটত ৰাখিছোঁ এনেকৈ কৰি চাবচোন আৰু মোৰ এয়া হ'ল দেৱালীৰ স্পেচিয়েল ভাবিলোঁ কিবা এটা মিঠাই বনাওঁ সেইকাৰণে বনাইছোঁ আৰু এতিয়া হাতত অলপ ঘিউ ল'ব লাগিব হাতত অলপ ঘিউ খান্দি লৈছোঁ আৰু লাডু বনাই যাওঁ মতিচুৰ কা লাডু এইটো এনেকুৱা কিবা ফেষ্টিভেলত কিবা এটা মিঠাই বনালে ভালেই লাগে সেইকাৰণে ময়ো অলপ ট্ৰাই কৰিলোঁ গৰম হৈ আছে আৰু আমাৰ ইমনৰ আজি স্কুল নাই সি ওচৰতে আহি পেলাই ৰখি আছে সি চাইছে মই বেছিকৈতো বনোৱা খুব মানে এনেকুৱা বস্তুবোৰ বনাই খুব ভাল পাওঁ সেইকাৰণে যিকোনো উপায়ে ট্ৰাই কৰোঁ আৰু পাৰো নোৱাৰো ট্ৰাই কৰোঁ আৰু কিবা এটা বনাই খোৱাবলৈ ঘৰৰ পৰিয়ালক ভালেই লাগে গৰম হৈ আছে বস্তু সেইকাৰণে ইমনেও বনাইছে দেই লাডু দেৱালী স্পেচিয়েল হয়নে কিবা এটা খোৱা আকৌ কিবা এটা খোৱা মাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মাৰ চেনেলটো ছাবস্ক্ৰাইব কৰোঁ তাৰ খালী সেইটো কথাই আৰু আৰু গাইজ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু তেতিয়াহে গম পাব আৰু মই যে কি কৰিলোঁ আৰু ওচৰতে ছাবস্ক্ৰাইব কৰি ওচৰতে থকা অল বটনটো ক্লিক কৰি দিব তেতিয়া মোৰ সকলোবোৰ মানে ভিডিঅ' আপোনালোকে প্ৰথমতে চাব পাৰিব সকলোবোৰ ভিডিঅ' পাব সেইকাৰণে কৈ আছোঁ ছাবস্ক্ৰাইব কৰি দিব আৰু সকলোবোৰ ভিডিঅ' চাবলৈ পাব তেন্তে তেতিয়া তাত তুমি কোনটো বনালা বা ইমনৰ লাডুটো দেখিছা সৰু হৈছে বেছি সৰু হৈছে অকণমান ডাঙৰকৈ লোৱা চাওঁ চাওঁ এইটো সৰু হৈছে আৰু অকণমান লৈ লোৱা কাজু এটা লৈ লওঁ কাজু এটা দি দিয়া
হাত ধুই চিলা ভালকৈ তেনেকৈ কি কৈছে আমি বেছি দিনত কৰিব হৈ গ'ল লাড্ডু মূৰ্তি চৰিতাৰ লাড্ডু সকলোৱে ভাল পাইছেগৈ মোৰ যে এইটো ফেভাৰেট হয় ইমান ভাল পাওঁ খাই বুন্দিয়া লাড্ডু আৰু ঘিহতে বনোৱাটো ভাল লাগে ষ্টেণ্ডডাল জুমনে বেয়া কৰিলে সেইকাৰণে বহুত প্ৰব্লেম হৈছে আৰু দামো লৈছিলে সেইডালত সেইকাৰণে মানে লোৱা নাই এই এহেঁতকৰ মানে একো বস্তু মানে মানে খাইব নোৱাৰি আৰু চব বস্তুৱে মানে খুলি মেলি কি কৰিব বহি লৈছোঁ তলতে অঁ খাই আছা কেনেকুৱা হৈছে ভাল লাগিছে ইমানে খাই আছে এয়া বনাই হৈ গ'ল তাত লাগি থকাখিনি খাই আছো ভাল লাগিছেনে টেষ্টিনে আৰু এই মোৰ বুন্দিয়াটো বনাই হৈ গ'ল কেনেকুৱা হৈছে ক'বচোন লাডু বনাই হৈ গ'ল সঁচাই ভাল লাগিছে ইমানে এটা খাইছে মই বৰ্তমান খোৱাই নাই ভাল হৈছে বুলি কৈছে কাৰণ ল'ৰা ছোৱালীয়ে খুব জুতি খায় তাহাঁতে যদি যোনটো ভাল বুলি কয় সেইটোৱে গম পাওঁ আৰু ভাত চাই ভাল হৈছে আৰু ইমানতকৈ আমাৰ জুমনে মানে খুব বস্তুবোৰৰ টেষ্টটো বুজি পায় সি কিবা এটা এতিয়া এনেই বস্তু টেষ্ট কৰিব ৰান্ধো যে টেষ্ট কৰিবলৈ দিলে সি তাকে দিওঁ মানে কেনেকুৱা হৈছে সি যদি কয় ভাল হৈছে আৰু ভাল হৈছে খুব জুতি বুজি পায় মানে বস্তুৰ সেয়া তেন্তে লাডু বনালোঁ পূজা স্পেচিয়েল আৰু আজি তেন্তে মোৰ ব্লগটো ইমানতে সামৰিছোঁ ব্লগ মানে কি আজি অকল মই ৰেচিপিয়ে দিলোঁ তেন্তে ৰেচিপিটো চাই কেনেকুৱা পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব